নমস্কার বন্ধুসকল, মই আজি বালিঘাটত আছোঁ, শিৱসাগৰ বালিঘাট। বালিঘাটত মানে মই এখন আৰ চি এম দোকানলৈ আহিলোঁ। সেইখন মোৰ পাছফালে আৰ চি এম দোকানখন আছে, আপোনালোকে দেখি আছে। মই এতিয়া আৰ চি এম দোকানৰ ভিতৰলৈ যাম, কি কি বস্তু আছে, কি কি নাই, মই গোটেইখিনি বস্তু মই আপোনালোকক ভিডিঅ' লৈ অৱগত কৰিম। আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাব আৰু খুব সুন্দৰভাৱে মই আপোনালোকক আমাৰ বালিঘাটৰ আৰ চি এমৰ দোকানখন মই দেখাবলৈ চেষ্টা কৰিম। বন্ধুসকল, এইখনে আমাৰ আৰ চি এমৰ দোকান হয়। মই আৰ চি এমৰ দোকানৰ ভিতৰলৈ বৰ্তমান সোমাই গৈ আছোঁ। এমৰ পৰা দেখাই গৈ আছোঁ দোকানৰ ভিতৰত এইবিলাক কাপোৰ। ছাৰ নমস্কাৰ, ভালে আছে ছাৰ? ভাল ভাল। আমি আহিলোঁ নামৰূপৰ পৰা, হয় হয়, আপোনালোকৰ দোকানখনকে চাবলৈ। আৰু বালিঘাটত আৰ চি এমৰ দোকান এখন আছে বুলি গম পাওঁ, কিন্তু অহা নাছিলোঁ, আজি প্ৰথম আহিছোঁ। তাকে আপোনালোকৰতো দুটা কথা পাতিম। আৰ চি এম কেনেকৈ চলিছে ছাৰ? মজা, অঁ ধুনীয়া চলিছে, হয় হয়। আপোনাৰ ঘৰ ইয়াতেনে? মোৰ ঘৰ ইয়াৰ পৰা প্ৰায় 5 কিলোমিটাৰ আঁতৰ। অঁ হয় হয়, ঠিক আছে। মই ছাৰ দোকানখন দেখাই দিছোঁ, ঠিক আছে। তলে ওপৰে, তলে ওপৰে মানে ভিতৰে মই এয়া এই ছাৰকো চিনি পাব লাগিছে যে। নমস্কাৰ ছাৰ, ভালনে? ভাল ভাল। এইজন ছাৰকো দেখিছোঁ ক'ৰবাত, ছাৰ ভালনে? ভালে, নমস্কাৰ। অঁ ঠিক আছে। এইফালে আমাৰ ককাইদেউ দি আছে, ককাইদেউ নমস্কাৰ। অঁ বস্তুখিনি দেখাই আছোঁ, দোকানখন বৰ ডাঙৰ দোকান দেই, এই সকলো বস্তু আছেচোন, হয়। গোটেই দোকানখনকে দেখাইছোঁ আপোনালোকক, দোকানখন আৰ চি এমৰ দোকানখন চাব। এখন বালিঘাটৰ আৰ চি এম দোকান, কেতিয়াবা বালিঘাটলৈ আহিলে মানে আৰ চি এমৰ দোকানত সোমাব, আৰ চি এমৰ বস্তু লৈ যাব। এইবিলাক হৈছে কাপোৰ, টাৱেল, ৰেইনকোট, কোট, গেঞ্জি, এইবিলাক গেঞ্জি গোটেই বস্তুৱে পাব। এইবোৰ চাবোন, কাপোৰ ধোৱা চাবোন, গা ধোৱা চাবোন, কাঁহি বাতি ধোৱা, দেখাই দিছোঁ আৰু ধুনীয়াকৈ, আপোনালোকে একদম ধুনীয়াকৈ চাব পাৰিব। অ উৎপল ছাৰ নমস্কাৰ। ছাৰ নমস্কাৰ। নমস্কাৰ, ভাল ছাৰ? ভাল ছাৰ, ভাল। আহিলোঁ নামৰূপৰ পৰা, আমি আজি শিৱসাগৰ বালিঘাট পি ইউ চিত প্ৰৱেশ কৰিব আহিলোঁ, আৰু পি ইউ চিত বহুত বস্তু এভেইলেবল আছে, হয়। এইখন আৰ চি এম দোকান, যিমানকেইখনৰ আৰ চি এম দোকান সোমাইছোঁ, এখন বহুত ডাঙৰ ডাঙৰ পাইছোঁ, ডাঙৰ। আৰু এই পি ইউ চিৰ কাৰণে এৱাৰ্ডো পাইছে, হয় নেকি? অসমৰ টপ 10 পি ইউ চিৰ ভিতৰত এখন পিক আপ চেণ্টাৰ, হয় হয়। আৰু কোম্পানীৰ সকলো বস্তুৱে ইয়াত এভেইলেবল আছে, হয় হয়। গতিকে কাম কৰিবলৈ বহুত সুবিধা, সকলো মানুহৰে সুবিধা আছে, ইয়াত বিচৰা বস্তুবোৰ ইয়াত পাব। গতিকে আহক সকলোৱে, ৱেলকাম, আৰ চি এমত জইন কৰক। আৰু আৰ চি এমৰ যিটো মিছন, স্বাস্থ্য ৰক্ষা, স্বাৱলম্বন আৰু এখন নতুন ভাৰত নিৰ্মাণ, এই তিনিটা উদ্দেশ্যত কাম কৰক, ইয়াৰ লগত জড়িত হওক। এটা অভিযান হয়, এই অভিযানত জড়িত হৈ আমি নিজৰ জীৱন আৰু ধুনীয়া কৰিব পাৰোঁ। ধন্যবাদ, ঠিক আছে। মই অকণমান ভিতৰলৈ সোমাই দিছোঁ, ভিতৰত গুদামটো দেখাই দিছোঁ আপোনালোকক, চাওক এইটো গুদাম হয়, কিমান বস্তু এভেইলেবল আছে, বহুত এভেইলেবল আছে, যি বিচাৰে আৰ চি এমৰ চব বস্তুৱে পাব। আৰ চি এমৰ বস্তু একদম নিমখৰ পৰা একদম চাহপাতৰ পৰা একদম চেনি চবেই পাব। মই একদম গোটেই ভিতৰটো দেখাই দিছোঁ আপোনালোকক, ঠিক আছে? বন্ধুসকল, ভিডিঅ'টো চাই ভাল পাব। ধন্যবাদ, জয় আই অসম।